কবি প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? তোমাৰ বাবেই মোৰ শব্দৰ দুহাতত গজি উঠে সমনীয়া। পাণ বজাৰলৈ নাযাব সন্ধিয়া, সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰীৰ পাৰ। অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ, কিমান সশান্ত বতাহ নিশান্তৰ কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই। তোমাৰ অভিমানৰ পুখুৰী সিঁচি মই লৈ আহিম দৰিকণা। মোৰ একুৰিয়ামত নাচিব সি, মই দৰিকণা ধৰিবলৈ বৰশী নাবাওঁ। তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধোবা। তুমি কি ভাল পোৱা গৰমত? চেত্ৰা, মেৰিণ্ডা নে পেপচি, থামছ আপ? আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ। ঘোলা পানীত কলেৰা খাই যৌৱন প্ৰাপ্ত মোৰ দেশৰ সচত শৈশৱ। তুমি কি ভাল পোৱা? মেডনা নে মাইকেল জেকসন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা। সেই চিঞৰ বুভুক্ষ মানুহৰ মই সহিব নোৱাৰো। আশীৰ দশকৰ মাজেৰে খোজ কাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্ৰাঘাতৰ সংজ্ঞা। আইসকলক সোধা তেওঁলোকক কিমানবাৰ উলংগ কৰা হৈছিল অন্ধকাৰত। চোলাৰ জেপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰে দেখাম, বন্ধুসকলে জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড? তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা। তুমি চিচিফাছৰ সাধু শুনিছানে? স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটো লৈ উভতি শিক্ষক বাহিৰত। টিভিত মৰে খেতিয়ক কেজ, উতনোৱা ছোৱালী নিৰুদ্দিষ্ট হয়। মহানগৰীত মৌন বুদ্ধ, মৃত ঈশ্বৰ, ক্ৰুশবিদ্ধ যীশু। তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছানে? লৰকাক, নেৰুদাক খাবা? খোৱা মোৰ হৃদয় ৰুচিয়াৰ ভদকা খাই জানোচা হাঁহি খিলখিলাই তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায়। মই ধূমপান, ই মোৰ নিচা। তুমি এটা গানৰ চিগাৰেট লগ পালে মোৰ দেউতাক সুধিবা তেওঁৰ নিচা পথাৰৰ সেউজীয়া অৰণ্যৰ দূৰ। সুখনৰ ভৰত তেওঁ এজন কোজা মানুহ। সাগৰিকা, দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই? এদিন তুমিও গুচি যাবা মোৰ হৃদয়ৰ ৰক্ত জবাচিনী, জালুকবাৰী নাইবা গ্ৰেহে। দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ দিশা, নতুন দিনৰ আংচাং চুকি দি যাবা মোৰ কলমত তেজৰ চিয়াহী, বাৰুদৰ হাহাকাৰ লিখি। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো?